পৰিভ্ৰমী পক্ষীৰ কলৰৱত মুখৰ হৈ পৰিছে গহপুৰৰ খাৰৈ নৈ। খাৰৈ নৈৰ মিণ্টুঘাটত দেখা গৈছে জাকে জাকে শৰালি হাঁহ। বিভিন্ন সময়ত এই শৰালি হাঁহসমূহ বিশেষকৈ ডিচেম্বৰ আৰু জানুৱাৰী মাহলৈকে এই খাৰৈ নদীত থাকে প্ৰতি বছৰে, আৰু এই ইয়াৰ নান্দনিক দৃশ্য চাবলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহে। শৰালি হাঁহৰ কিচিমিচিৰ শব্দত যেন প্ৰাণ পাই উঠিছে মিণ্টুঘাট। সৃষ্টি হৈছে এক নান্দনিক পৰিৱেশৰ। শীতকাল অহাৰ লগে লগে আগমন ঘটিছে জাক জাক খৰালি হাঁহৰ। বিভিন্ন দূৰৰ পৰা মানুহ আহে এই চৰাইখিনি চাবলৈ, আপোনালোকো আহক। জাকি মাৰি উৰা শৰালি হাঁহৰ মনোমোহা দৃশ্যই আকৰ্ষিত কৰিছে বহুজনক। বনভোজ খাবলৈ অহা বহুজনৰ বাবে এই চৰাইবোৰ হৈ পৰিছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। আৰু বিশেষকৈ এইসমূহ শৰালি হাঁহ ৰক্ষণাবেক্ষণ দিয়াত এই অঞ্চলৰ লোকসকলে কিন্তু যৎপৰোনাস্তি চেষ্টা কৰে। কোনো লোকে যাতে সেই চৰাইসমূহ হত্যা কৰিব নোৱাৰে বা মাৰিব নোৱাৰে তাৰ ওপৰত চোকা দৃষ্টি ৰাখে। অদ্ভুত উৰণ ক্ষমতা থকা এই শৰালি হাঁহবোৰে শীতৰ সময়ছোৱাত আকাশত এক নান্দনিক পৰিৱেশৰ সৃষ্টি কৰে। পক্ষীৰ কাকলিত মুখৰিত হৈ পৰা এই সুন্দৰ দৃশ্য চাই মোহিত হৈ পৰিছে বহুজন। অঞ্চলটোৰ লোকসকলেও পক্ষীবোৰৰ সুৰক্ষাৰ ক্ষেত্ৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰিছে। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। পৰিভ্ৰমী পক্ষীৰ কলৰৱত মুখৰ হৈ পৰিছে গহপুৰৰ খাৰৈ নৈ। খাৰৈ নৈৰ মিণ্টুঘাটত দেখা গৈছে জাকে জাকে শৰালি হাঁহ। বিভিন্ন সময়ত এই শৰালি হাঁহসমূহ বিশেষকৈ ডিচেম্বৰ আৰু জানুৱাৰী মাহলৈকে এই খাৰৈ নদীত থাকে প্ৰতি বছৰে, আৰু এই ইয়াৰ নান্দনিক দৃশ্য চাবলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহে। শৰালি হাঁহৰ কিচিমিচিৰ শব্দত যেন প্ৰাণ পাই উঠিছে মিণ্টুঘাট। সৃষ্টি হৈছে এক নান্দনিক পৰিৱেশৰ। শীতকাল অহাৰ লগে লগে আগমন ঘটিছে জাক জাক খৰালি হাঁহৰ। বিভিন্ন দূৰৰ পৰা মানুহ আহে এই চৰাইখিনি চাবলৈ, আপোনালোকো আহক। জাকি মাৰি উৰা শৰালি হাঁহৰ মনোমোহা দৃশ্যই আকৰ্ষিত কৰিছে বহুজনক। বনভোজ খাবলৈ অহা বহুজনৰ বাবে এই চৰাইবোৰ হৈ পৰিছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। আৰু বিশেষকৈ এইসমূহ শৰালি হাঁহ ৰক্ষণাবেক্ষণ দিয়াত এই অঞ্চলৰ লোকসকলে কিন্তু যৎপৰোনাস্তি চেষ্টা কৰে। কোনো লোকে যাতে সেই চৰাইসমূহ হত্যা কৰিব নোৱাৰে বা মাৰিব নোৱাৰে তাৰ ওপৰত চোকা দৃষ্টি ৰাখে। অদ্ভুত উৰণ ক্ষমতা থকা এই শৰালি হাঁহবোৰে শীতৰ সময়ছোৱাত আকাশত এক নান্দনিক পৰিৱেশৰ সৃষ্টি কৰে। পক্ষীৰ কাকলিত মুখৰিত হৈ পৰা এই সুন্দৰ দৃশ্য চাই মোহিত হৈ পৰিছে বহুজন। অঞ্চলটোৰ লোকসকলেও পক্ষীবোৰৰ সুৰক্ষাৰ ক্ষেত্ৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰিছে। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট নিউজ 18 অসম।